Namaskar. Mor nam Mrinal Jyoti Goswami. Ami aji etia adhyayan korim Sankari jugor Baishnav sahitya. Etu hol amar pathya bikhoyor hosto adhyay. Ohomia sahityor buronji lipi aro khakon adhyayan namar pathya bikhoy khonor itimoddhe 5 number adhyayitir bikhoye yar agor alochona dir ami kichu kotha alochona kori goisu. He অধ্যায়টিৰ পৰৱৰ্তী অধ্যায়টি হ'ল সংকৰি যুগৰ বৈষ্ণৱ সাহিত্য আমি সকলোৱে জানো অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ সংকৰি যুগৰ গুৰুত্ব কিমান এই সংকৰি যুগৰ বৈষ্ণৱ সাহিত্যৰ বিষয়ে আমি থুৰতে কিছু কথা আলোচনা কৰিম এই যুগ বিভাজনটো বা এই সময়ৰ সাহিত্যৰ বৈভৱ ইমান বিশাল যে আমি সকলোখিনি একেটা ভাগতে বা কম সময়তে আলোচনা কৰিব নোৱাৰো আৰু সকলোখিনি সামৰি লোৱাটো আমাৰ বাবে সম্ভৱ নহয় সেইভাবে আমি আমাৰ পাঠ্য বিষয়ত থকা মতে এই যুগটোত প্ৰথমতে সংকৰি যুগৰ সাহিত্য সম্পৰ্কে কিছু কথা আৰু এই সময়ৰ বৈষ্ণৱ সাহিত্যসমূহ তাৰে কেইগৰাকীমান বিশেষ কবি শংকৰদেৱ মাধৱদেৱ অনন্ত কণ্ডলী আৰু ৰাম সৰস্বতীৰ বিষয়ে অধ্যয়ন কৰিম তাৰ লগতে এই সময়ছোৱাত যে অসমীয়া গদ্য সাহিত্যৰ উদ্ভৱ হৈছিল সেই বিষয়েও কিছু কথা আমি আলোচনা কৰিম এই অধ্যায়টি আমি তিনিটা ভাগত ভাগ কৰি আলোচনা কৰিম 10 মিনিট কৈ তিনিটা শাখাত আমি ভাগ কৰিলাম আমাৰ ভিডিঅটো প্ৰস্তুত কৰোতে তাৰে তিনিটা ভাগত থাকিব এই অধ্যায়টিৰ উদ্দেশ্যনো কি আমি নিশ্চয় উদ্দেশ্যসমূহৰ কথা জানিব লাগিব এই অধ্যায়টিৰ প্ৰথমটো উদ্দেশ্য যদি আমি কওঁ অসমীয়া সাহিত্যৰ বুৰঞ্জীত কোনখিনি সময়ক সংকৰি যুগ বুলি কোৱা হয় সেই সম্পৰ্কে আপুনি অৱগত হ'ব সংকৰি যুগৰ সাহিত্যৰ লক্ষণ বা বৈশিষ্ট্যসমূহ বৰ্ণনা কৰিব পাৰিব সংকৰি যুগত কি প্ৰকাৰৰ সাহিত্য ৰচনা হৈছিল সেই সম্পৰ্কে জ্ঞাত হ'ব এই যুগত আবিৰ্ভাৱ হোৱা কবিসকলৰ লগতে তেখেতসকলৰ ৰচনাৰাজিৰ সৈতে পৰিচিত হ'ব পাৰিব আৰু যথাযথ ব্যাখ্যা আগবঢ়াব পাৰিব আৰু একেবাৰে শেষৰটো উদ্দেশ্য হ'ল অসমীয়া গদ্য সাহিত্যৰ উদ্ভৱ কেনেদৰে কাৰ হাতত হ'ল সেই বিষয়ে জ্ঞাত হ'ব আমি ইয়াতে প্ৰথমটো শাখাত সংকৰি যুগৰ সাহিত্যৰ পটভূমি আৰু সংকৰি যুগৰ শ্ৰেষ্ঠ কবিজন যিগৰাকী কবিৰ নামত এই যুক্তি নামাকৰণ কৰা হৈছে তেখেতৰ বিষয়ে অধ্যয়ন কৰিম আমি জানো যে এই যুগটোত শ্ৰীমন্ত শংকৰদেৱে অসমত নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল শংকৰদেৱে অসমত ধৰ্ম প্ৰচাৰৰ বাবে যিবোৰ সাহিত্যৰাজি ৰচনা কৰিছিল আৰু সেই সাহিত্যৰাজিৰ মাজেৰে তেখেতৰ ধৰ্ম প্ৰচাৰ কৰিছিল আৰু তেওঁ মাধ্যম হিচাপে গ্ৰহণ কৰিছিল ইয়াৰ বাবে তেওঁ তাৰ লগতে গীত নাট আৰু পৰিৱেশ্য কলাকো ধৰ্ম প্ৰচাৰৰ আহিলা হিচাপে গ্ৰহণ কৰিছিল আৰু প্ৰসাৰণৰ মাধ্যম কৰি তুলিছিল ফলত শংকৰদেৱ আৰু তেওঁৰ অনুগামী শিষ্যসকলে অশেষ সাধনাৰে এই যুগত যি এক বিৰাট সাহিত্য ভাণ্ডাৰ গঢ়ি তুলিছিল সেই সাহিত্যৰাজি অসমীয়া সাহিত্যত বিশেষভাৱে এক বিশিষ্ট আসন অধিকাৰ কৰি আছে শংকৰদেৱক কেন্দ্ৰ কৰি এই সাহিত্যৰাজিৰ সৃষ্টি হৈছিল বাবে যুগটিও তেখেতৰ নামেৰে নামাকৰণ কৰা হৈছে নৱবৈষ্ণৱ যুগ বা শংকৰি যুগ বুলি বিভিন্নজনে বেলেগ বেলেগ অভিধাৰে ইয়াক অভিহিত কৰিছে এই কথাখিনিৰ প্ৰসংগত আৰু এটা কথা আপোনালোকক কৈ যাবলৈ আমি ভাল পাম যে শংকৰি যুগৰ অসমীয়া সাহিত্যক বা অসমীয়া সাহিত্যৰ শংকৰি যুগটোক স্বৰ্ণযুগ বুলি অভিহিত কৰা হয় আমি থুৰতে তেওঁলোকৰ বিষয়ে কিছু কথা আলোচনা কৰিম তাৰ আগতে শংকৰি যুগৰ সাহিত্য মানেনো কি বা এই যুগৰ সাহিত্যৰাজিটো কেনেকুৱা আছিল সেই কথাই আমি থুৰতে আলোচনা কৰিব বিচাৰিছোঁ শংকৰি যুগৰ সাহিত্যৰাজিক আমি প্ৰধানতঃ দুটা ভাগত ভাগ কৰিব পাৰোঁ বিভিন্নজনে বিভিন্ন ধৰণে ভাগ কৰে তথাপিতো আমাৰ পাঠ্য বিষয়ত অন্তৰ্ভুক্ত মতে আমি ইয়াক দুটা ভাগত ভাগ কৰি ল'ব পাৰিছোঁ এক নম্বৰ হ'ল বৈষ্ণৱ সাহিত্য আৰু দুই নম্বৰ হ'ল পাচালী সাহিত্য মন কৰিবলগীয়া যে এই দুয়োবিধ সাহিত্যৰে আদৰ্শ আছিল সম্পূৰ্ণৰূপে পৃথক পৃথক শংকৰি যুগত ৰচিত বৈষ্ণৱ সাহিত্যৰাজিৰ কিছুমান উমৈহতীয়া বৈশিষ্ট্য পৰিলক্ষিত হয় তেওঁলোকৰ সাহিত্যৰাজিৰ মূল উপাস্য দেৱতা আছিল বিষ্ণু বা শ্ৰীকৃষ্ণ আৰু সেইবাবে এই যুগত ৰচিত বৈষ্ণৱ সাহিত্যসমূহক আমি বৈষ্ণৱ ধৰ্মৰ উপাস্য দেৱতা শ্ৰীকৃষ্ণৰ মাহাত্ম্য প্ৰকাশ হোৱা দেখা পাওঁ কবিসকলে বিভিন্ন আখ্যান কাহিনীৰ মাজেদি শ্ৰীকৃষ্ণ যে সকলো দেৱতাতকৈ শ্ৰেষ্ঠ সেই কথাকেই বাৰে বাৰে প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছে
আৰু ধৰ্মৰ জয় অধৰ্মৰ পৰাজয় দুষ্টক দমন শান্তক পালন আদিৰ দৰে নীতি বা আদৰ্শমূলক সাহিত্য আছিল এইসমূহত এই আদৰ কাহিনীমূলক অৱলম্বন কৰিয়েই এই আদৰ্শসমূহকেই তেখেতসকলে বাৰে বাৰে প্ৰকাশ কৰিছিল আৰু মন কৰিবলগীয়া কথাটো হ'ল যি ধৰণৰেই কাহিনী নহওক বা ঘটনা নহওক শেষত গৈ ভক্তিৰসৰ সৃষ্টি কৰাটোৱেই আছিল বৈষ্ণৱ সাহিত্যৰ অন্যতম লক্ষণ আনহাতে পঞ্চদশ শতিকাৰ শেষৰ ভাগৰ পৰা ষোড়শ শতিকাৰ আদি ভাগত ভিতৰত যিসকলে বৈষ্ণৱ আদৰ্শ অনুসৰণ নকৰি তেওঁলোকৰ ছত্ৰছায়াত নথকাকৈ এক শ্ৰেণীৰ সাহিত্য ৰচনা কৰিছিল তেওঁলোকৰ উপাস্য দেৱতা আছিল সৰ্পৰ অধিষ্ঠাত্ৰী দেৱী মনসা তেওঁলোকৰ কাব্যত আমি সেইবাবে দেৱী বা আত্মাৰ প্ৰকাশ পোৱা দেখিবলৈ পাওঁ আৰু এই সাহিত্যৰাজিকেই পাচালী সাহিত্য বুলি কোৱা হয় মন কৰিবলগীয়া যে পাচালী সাহিত্যকো আকৌ বিষয়বস্তু অনুসাৰি দুটা ভাগত ভাগ কৰিব পাৰি মনসা বা পদ্মাদেৱীৰ মাহাত্ম প্ৰকাশক আৰু আনটো হ'ল ৰামায়ণ মহাভাৰত আদিৰ কাহিনী সম্বলিত দুয়োভাগ সাহিত্যই কিন্তু উজাপালি অনুষ্ঠানৰ উদ্দেশ্য কৰিয়েই ৰচনা কৰা হৈছিল সেইবাবে এই শ্ৰেণীৰ কাব্যত ৰাগ ৰাগিনীৰ উল্লেখ আছে লৌকিকতা এই শ্ৰেণীৰ সাহিত্যৰ প্ৰধান বিশেষত্ব আৰু তেখেতসকলৰ যি ভাষা আছিল যি ভাষা প্ৰয়োগ কৰিছিল সেই ভাষাটো আছিল বেছিভাগ লোকভাষাৰ ওচৰ চপা আৰু বহু সময়ত লঘু হাস্যদীপক চিত্ৰৰ প্ৰয়োগ আমি তাত দেখিবলৈ পাওঁ আমি বৈষ্ণৱ সাহিত্যৰ বিষয়ে আলোচনা কৰোঁ এতিয়া যে যিজনক আধাৰ হিচাপে লৈ অসমীয়া সাহিত্যৰ যুগ বিভাজন কৰা হৈছে মহাপুৰুষ শংকৰদেৱ তেখেতে ৰচনা কৰা সাহিত্যৰাজিকেই আমি বৈষ্ণৱ সাহিত্য বুলি কওঁ আৰু তেওঁ পৰৱৰ্তী সময়ত যিবোৰ সাহিত্য ৰচিত হৈছে বা তেওঁৰ ছত্ৰছায়াত থাকি যিসকল কবিয়া কাব্য ৰচনা কৰিছিল তেওঁলোকৰ ৰচনাৰাজিকে আমি বৈষ্ণৱ সাহিত্যৰ অন্তৰ্ভুক্ত কৰিব বিচাৰোঁ আৰু তাৰে ভিতৰত আমাৰ এই পাঠ্য বিষয়ত অন্তৰ্ভুক্ত হৈছে মাধৱদেৱ অনন্ত কন্দলী আৰু ৰাম সৰস্বতী তেওঁলোক এই সময়ছোৱাৰ আটাইতকৈ এজন প্ৰধান সাহিত্যিক হিচাপে আমি উল্লেখ কৰিব পাৰোঁ আমি ইতিমধ্যে কৈছোৱেই যে শংকৰদেৱক কেন্দ্ৰ কৰিয়েই এই সময়ৰ সাহিত্য ৰাশি সৃষ্টি হৈছিল শংকৰদেৱৰ জন্মনো কেতিয়া হৈছিল আমি সকলোৱে জানো 1449 চনত মহাপুৰুষ শংকৰদেৱৰ নগাঁৱৰ আলিপুখুৰী নামে ঠাইত জন্মগ্ৰহণ কৰিছিল পিতৃৰ নাম আছিল কুসুম্বৰ ভূঞা আৰু মাতৃ সত্যসন্ধ্যা সৰুতে তেওঁৰ মাক বাপেকক হেৰুৱাইছিল বুঢ়ীমাক খেৰখুটিৰে তেওঁ তুলি তালি ডাঙৰ দীঘল কৰিছিল আৰু মহেন্দ্ৰ কন্দলীৰ টোলত পৰৱৰ্তী সময়ত পঢ়া শুনাৰ বাবে নাম ভৰ্তি কৰাই দিছিল শিশুকালৰে পৰা শংকৰদেৱে বহুত অসাধাৰণ কৰ্ম কৰি সকলোৱে চমক খুৱাইছিল তেওঁ কফলা শিকিয়েই কৰতল কমল নামৰ গীতটি ৰচনা কৰিছিল ঠিক সেইদৰে তেওঁ বিভিন্ন সাহিত্য ৰচনাৰ পৰৱৰ্তী সময়ত বিভিন্ন সাহিত্য ৰচনা কৰিছিল আৰু শংকৰদেৱৰ জীৱন সম্পৰ্কে ইতিমধ্যে আপোনালোকে বিভিন্ন সময়ত সৰুৰে পৰা বিভিন্ন সময়ত আপোনালোকে অধ্যয়ন কৰি আহিছে সেই কথাখিনি মই ইয়াত পুনৰ আলোচনা কৰাৰ প্ৰয়োজনীয়তা নেদেখোঁ সেইবাবে এই কথাখিনি মই ইয়াতে আলোচনা নকৰিলোঁ আমি তেওঁ ৰচনা কৰা সাহিত্যৰাজিৰ বিষয়ে যাওঁ প্ৰথমতে আমি যদি কওঁ কাব্য তেওঁক ৰচনা কৰা গ্ৰন্থসমূহক আমি বিভিন্ন ধৰণে ভাগ কৰি আলোচনা কৰিব পাৰোঁ প্ৰথমটো ভাগক আমি কওঁ যদি কাব্য বুলি কওঁ কাব্য ৰচনাৰ কথা কওঁ কাব্য ৰচনা কৰিবলৈ ক'লে কি হ'ল তেখেতসকলে 6খন কাব্য ৰচনা কৰিছিল সেইকেইখন হ'ল হৰিচন্দ্ৰ উপাখ্যান ৰুক্মিণী হৰণ বলিচলন অমৃতমথন অজামিল উপাখ্যান আৰু কুৰুক্ষেত্ৰ ইয়াতে হৰিচন্দ্ৰ উপাখ্যান শংকৰদেৱৰ প্ৰথম ৰচনা মূল বিষয়বস্তু আছিল মাৰ্কেণ্ডেয় পুৰাণৰ পৰা সংগ্ৰহ কৰিছিল ৰজা হৰিচন্দ্ৰই গণেশক পূজাৰ আগভাগ নিদি বিষ্ণুক দিয়াৰ কাৰণে অশেষ কষ্ট ভোগ কৰিবলগীয়া হৈছিল যদিও শেষত পৰমপদ লাভ কৰে এয়াই আছিল এই কাব্যখনৰ মূল কথা ঠিক সেইদৰে ৰুক্মিণীহৰণ কাব্যৰ কাহিনীভাগ শংকৰদেৱ ভাগৱত আৰু হৰিবংশ পুৰাণৰ পৰা গ্ৰহণ কৰিছিল এই কাহিনীটো ৰুক্মিণীহৰণৰ কাহিনীভাগ আমি সকলোৱে প্ৰায় জানোৱেই সেই কথাখিনি ইয়াত আমি আমাৰ পাঠ্য বিষয়ত ইতিমধ্যে বহলাই আলোচনা কৰাই হৈছে জাষ্ট মই আপোনালোকক এই কথাখিনি থুৰতে কৈ যাবহে বিচাৰিছো ঠিক সেইদৰে আমি যদি চাওঁ যে অজামিল উপাখ্যানত তেওঁ কি কৈছিল ভ্ৰষ্টাচাৰী বামুণ এজনৰ কথা কৈছিল যে বিষ্ণুৰ নাম লৈ কেনেকৈ মৃত্যুৰ পৰা ৰক্ষা পৰিলে তেওঁ এই কাব্যখন ভাগৱত পুৰাণৰ পৰা লৈছিল কুৰুক্ষেত্ৰৰ যেনেকৈ শেষ বয়সৰ ৰচনা তেওঁ কুৰুক্ষেত্ৰ কাব্যখন শেষ বয়সৰ ৰচনা কাব্যখনৰ মূল কাহিনীভাগ ভাগৱত পুৰাণৰ দশম স্কন্ধৰ পৰা লোৱা হৈছে ইয়াত কৃষ্ণ আৰু যাদৱসকলৰ কুৰুক্ষেত্ৰলৈ যাত্ৰা আৰু নন্দ যশোদা আহি গোপসকলৰ লগত পুনৰ মিলন নন্দ যশোদাৰ কৰুণ বিদায় আদিৰ ঘটনা বৰ্ণনা কৰা হৈছে
তেওঁ রচনা করা আন এক শ্রেণী গ্রন্থ প্রকারক আমি ভাগ করছো ভক্তি প্রকাশক গ্রন্থ। এই ভক্তি প্রকাশক গ্রন্থের ভিতর অন্তর্ভুক্ত হয়েছে ভক্তি প্রদীপ, ভক্তি রত্নাকর আর নিমি নবসিদ্ধ সংবাদ। এই কিখন হল তেখেতর ভক্তি প্রকাশক গ্রন্থ। আর ইয়াতে কি করেছিল যে ভক্তি প্রদীপত কৃষ্ণ অর্জুনের কথোপকথনের যোগেদি ভক্তির তত্ত্বসমূহ ব্যাখ্যা করা হয়েছিল। ভক্তি রত্নাকর সংস্কৃত ভাষাত রচিত, পাছলৈ এখন রামচন্দ্র ঠাকুর অসমীয়া অনুবাদ করে, ভাগবত পুরাণের প্রভাব আটাইতকৈ বেশি এখনত। নিমি নবসিদ্ধ সংবাদত নিমি রজার নালগত নগৰাকী সিদ্ধর কথোপকথনের যোগেদি আধ্যাত্মিক আর ভক্তিতত্ত্বর বিষয়ে আলোচনা করা হয়েছে। তিন নম্বর ভাগ হল অনুবাদমূলক গ্রন্থ। বৈষ্ণব সাহিত্যর মূল আদর্শ আছিল যে কোরবা লৈছিল তেখেতসকলে যিখিনি রচনা করেছিল তার বাবে মূলত লৈছিল ভাগবত পুরাণ মূল আধার হিসাবে, সেখানক আধার হিসাবে লৈ করেছিল। আর তারে শঙ্করদেবে কেবাটাও খণ্ড অসমিয়ালৈ অনুবাদ করেছিল। আমি যদি চাও তেখেতে সর্বমুঠ সাতটা খণ্ড অসমিয়ালৈ অনুবাদ করেছিল। সেইকেটা হল প্রথম, দ্বিতীয়, ষষ্ঠ, অষ্টম, দশম, একাদশ আর দ্বাদশ খণ্ড। তারপরে শঙ্করদেবে মাধব কুণ্ডলী রামায়ণের উত্তরাকাণ্ডটো অনুবাদ করেছিল। তেখেতে রচনা করা আন এক শ্রেণীর সাহিত্য হল অঙ্কিয়ানাট। তেখেতে মুঠতে ছখন অঙ্কিয়ানাট রচনা করেছিল। আমি মনত রাখিবৰ কাৰণে কওঁ, পকা কেৰু পাৰা, পৰ পৰা আহিলে পত্নী প্ৰসাদ, কেলি গোপাল পকা সৰি পত্নী প্ৰসাদ কালিদমন, কেলি গোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ আৰু ৰাম বিজয়। মন কৰিবলগীয়া যে শঙ্কৰদেৱক আমি নাট্য সাহিত্যৰ জনক বুলি কওঁ। তেখেতের আগতে কোনেও অসমত নাটক রচনা করার প্রমাণ পোৱা না যায়। আর এইকিখনের উপরি তেখেতে চিহ্নযাত্রা নামেৰে প্রথমখন নাটক রচনা করেছিল আর অভিনয় করেছিল বলে জানা যায়। এইখনের কোনো লিপিবদ্ধ রূপ কিন্তু এতিয়াও উদ্ধার হওয়া নাই। আর এই নাটসমূহের ভিতর পারিজাত হরণকেই শ্রেষ্ঠ বলে কোৱা যায়, তার নাটকীয় গুণের প্রতি লক্ষ্য রাখি। কিন্তু কাব্যিক গুণের ক্ষেত্রের কেলি গোপালখন বেশি সমৃদ্ধ। আপনাকে পরবর্তী সময় যেতিয়া নাটকের বিষয়ে অধ্যয়ন করব এই বিষয়ে বহলাই আলোচনা করা হব। ইয়ার পছতেই আহিলে গীত। তেখেতে কি কি গীত রচনা করেছিল? তেখেতে গীতর ক্ষেত্রে আমি যদি কোঁ যে শঙ্করদেবর বিরচিত গীতর ক্ষেত্রে আমি কোঁ ভতিমা, বরগীত, তুতয় বা সপয়। ভতিমা সমূহ হল গুণ গরিমা বা প্রকাশক বা কারোবার গুণ গরিমা করে প্রশস্তি বা গুণ গরিমা প্রকাশক গীত। ভাত নামের গায়কজনের মুখত দিয়ার কারণে ভতিমা বোলা হয়েছিল। তেখেতে তিন প্রকারের ভতিমা সৃষ্টি করেছিল, নাট ভতিমা, দেবভতিমা আর রাজভতিমা। পরবর্তী সময়ত হে মাধবদেবে গুরু ভতিমা বা গুরুক যে স্তুতি করেছিল তাক গুরু ভতিমা বলে এক শ্রেণীর চতুর্থ প্রকার সৃষ্টি করেছিল। বরগীত মহাপুরুষজনের অন্যতম অভিনব অবদান। এই বরগীতক বিভিন্ন সময়ত বিভিন্নজনে বিভিন্ন নামেরে নামাঙ্কিত করেছে। বাণীকান্ত কাঙ্গতিয়ে নবুল নাম্বার, কালিরাম মেধিয়ে সং সেলেস্ট্রিয়েল, দেবেন্দ্রনাথ আচার্য বেজবরুয়ায় হোলি সং আখ্যা দিছে। তেখেতে প্রথম গীত রচনা করেছিল মনমেরি রাম চরণেহি লাগু নামর একটা বরগীত রচনা করেছিল। আর সেই রচনা করেছিল বদরিকাশ্রমত, যেটা তীর্থ ভ্রমণ করে ফুড়ি বদরিকাশ্রমত যেটা উপস্থিত হয়েছিল তাতে এই গীতটি রচনা করেছিল। তেখেতে যু গীত রচনা করেছিল পরবর্তী সময়ত এগারী ভকতে গীতবর আওড়াবলে লই গৈছিল আর বহুখিনি গীত জুইত পুড়ি নষ্ট হয়ে গেল, দেড় কুড়ি মানহে ভকতর মুখত রল। সেইভাবে পরবর্তী সময় তেখেতে বেজারত সেই গীতসমূহ আর রচনা নকরো বলে কলে মাধবদেবক তেখেতে রচনা করবলে দিলে। মাধবদেব তার পরবর্তী সময় বহু বরগীত রচনা করেছিল। মন করবলগীয় যে শঙ্করদেব আর মাধবদেবে রচনা করা গীতসমূহকহে বরগীত বলে কোৱা যায়। আর বর্তমান শঙ্করদেবর নামত চৌত্রিশটা বরগীত আছে। আর এই গীতসমূহর বিষয়ে আপনাদের নিশ্চয় বরগীত শুনিছে। এই গীতসমূহর বিষয়ে পরবর্তী সময় বহলাই আমি আলোচনা করি। তারপরে আহিলে নাম প্রসঙ্গমূলক গ্রন্থ। নাম প্রসঙ্গমূলক গ্রন্থ বলে কলে মানে আমি দুখন কিতাবর কথাই কব পড়ো বা দুখন গ্রন্থর কথাই কব পড়ো শঙ্করদেবের রচনা করা। সেইকিখন হল গুণমালা আর কীর্তন পুথি। নববৈষ্ণব ধর্ম প্রচার করবলৈ যিখিনি তত্ত্ব কথা লিখিছিল কীর্তনখনে তার মুখপাত্র স্বরূপ আছিল। আর কীর্তনখন মহাপুরুষজনের কবি প্রতিভার শ্রেষ্ঠতম নিদর্শন বলেও বহু লোকে বহু সমালোচকে মত পোষণ করে। আমার বৈষ্ণব সাহিত্যর যে চারি পুথির কথা কোৱা যায়, কীর্তন দশম,
ৰত্নাউলিয়াৰ ঘোষা তাৰ ভিতৰত অন্যতম হল কীৰ্তন চাৰি পুথিৰ প্ৰথমখনেই হল কীৰ্তন এই কীৰ্তনখনত 27টা স্বয়ংসম্পূৰ্ণ কাহিনী আছে আৰু প্ৰতিটো কাহিনীৰ মাজেদি শ্ৰীকৃষ্ণৰ শ্ৰেষ্ঠত্ব আৰু ভক্তিৰ মাহাত্ম্য প্ৰকাশ কৰা হৈছে নবীৰ ভক্তিৰ ভিতৰত শ্ৰৱণ আৰু কীৰ্তনক প্ৰাধান্য দি এই গ্ৰন্থখন ৰচনা কৰা হৈছে আৰু এই শ্ৰৱণ কীৰ্তনৰ সুবিধাৰ বাবে নাম প্ৰসংগৰ উপযোগী কৰি ঘোষা আৰু পদসমূহে এই গ্ৰন্থখন ৰচনা কৰা হৈছে সেইবাবেই হয়তো লক্ষ্মীনাথ বেজবৰুৱাই এটি বৰ সুন্দৰ কথা কৈছিল ভাষাৰ লালিত্য ছন্দৰ ঝংকাৰ সুৰৰ লাৱণ্য ভাৱৰ মাধুৰ্য ভক্তিৰ দৃঢ়তা চিন্তাৰ উচ্চতা আদিৰ সমষ্টিয়েই হ'ল শংকৰদেৱৰ কীৰ্তন আৰু শেষত আমি কওঁ যে চনমা গুণমালা গুণমালাখন ছয় আখৰীয়া কুসুমমালা ছন্দত ৰচিত এখন সৰু গ্ৰন্থ ইয়াৰ পদ সংখ্যা 377টা আৰু ব্যক্তিগতভাৱে বা অকলশৰীয়াকৈ ঈশ্বৰৰ লীলা বা গুণ স্মৰণ কৰাৰ সুবিধাৰ্থে এই পুথিখন ৰচনা কৰা হৈছে আপোনালোকে খুব কমকৈ এই বিষয়ে অধ্যয়ন কৰিব লাগে বাবে আমি এইখিনি কথা ইমানতে সামৰিছোঁ আমাৰ আজিৰ এই পাঠ্য বিষয়ৰ যিটো ষষ্ঠ অধ্যায়টি আমি আলোচনা কৰি আছোঁ তাৰে প্ৰথমটি ভাগ আমি ইমানতে সামৰিছোঁ ইয়াৰ পৰৱৰ্তী ভাগত আমি মাধৱদেৱৰ লগতে আৰু এগৰাকী বৈষ্ণৱ কবিৰ সাহিত্যৰাজিৰ বিষয়ে বহলাই আলোচনা কৰিম ধন্যবাদ Thank you.